হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি বনাব লৈছোঁ মই জিকা চব্জি। জিকা বাকলিখিনি কাটি পিনি এতিয়া ধুই লৈছোঁ মই। ধুই মেলি এইখিনি এনেদৰে ফালি ল'লোঁ। গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছত জিৰা গুটি অকণমান দি লৈছোঁ। আৰু দি লৈছোঁ শুকান জলকীয়া দুটা। মই দি লৈছোঁ এতিয়া ডালচেনি অকণমানো। নহৰু আদা খুন্দনাত খুন্দি লৈছিলোঁ, সেইখিনি দি লৈছোঁ। এতিয়া নহৰু আৰু আদা কেঁচা গোন্ধ যোৱালৈকে অকণমান দি এইখিনি ভাজি মেলি ল'ম। নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই পিঁয়াজ এটা কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ। পিঁয়াজখিনি অকণমান দি ভাজি লোৱাৰ পাছতে মই কাটি লোৱা জিকাখিনিও দি লৈছোঁ। এতিয়া মই প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, চব্জি মছলা আৰু উলিয়াই লৈছোঁ মই গৰম মছলা অকণমান। এই গোটেইখিনি মই দি লৈছোঁ এতিয়া ইয়াতে। এই গোটেইখিনি এতিয়া মই দিয়াৰ পাছতে মছলাখিনি দিয়াৰ পাছতে মই হেতাখন দি এইখিনি গোটেইখিনি মিহলাই লৈছোঁ। জিকাখিনি অকণমান দি ভজাৰ পাছতে মই বিলাহী এটা কাটি লৈছিলোঁ, বিলাহীখিনিও দি লৈছোঁ। পানী নিদিয়াকৈ এইখিনি মই বনাই ল'ম। এয়া দেখিছেনে জিকাৰ পৰা কেনেদৰে ওলাই গৈছে পানী। এয়া হৈ গৈছে। এতিয়া মই ধনিয়া অকণমান দি লৈছোঁ। আৰু এয়া চব্জি বনাব যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।